নমস্কার সকলকে সুপ্রভাত জানাই আৰম্ভ কৰিবলৈ লৈছো ঈশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো তাৰ আগতে প্ৰিয় দৰ্শক এপিজে আব্দুল কালামৰ এটা বাণী শুনাবলৈ লৈছো সকলো ধৰ্মই সুন্দৰ কিন্তু প্ৰতিটো একোটা দ্বীপ প্ৰেমেৰে সকলো ধৰ্মৰ হেতু বন্ধন কৰাটোহে উত্তম কাম প্ৰিয় দৰ্শক আজি ইংৰাজী 2022 চনৰ 15 ফেব্ৰুৱাৰী অসমীয়া লেখেৰে 1943 ফাগুন মাহৰ 2 তাৰিখ মঙলবাৰ 1113 চনত পূব পাস্কেল নাইটছ দ্বিতীয়ই হস্পিটেলৰ স্থাপনৰ অনুমোদন জনায় 1564 চনৰ আজিৰ দিনটোতেই আধুনিক বিজ্ঞান চৰ্চাৰ পিতৃস্বৰূপ গেলিলিও গেলিলিৰ জন্ম হয় তেওঁ ইটালী দেশৰ পদাৰ্থবিদ গণিতজ্ঞ জ্যোতিৰ্বিদ দাৰ্শনিকৰ লগতে বৈজ্ঞানিক বিপ্লৱৰ সৈতে ওতঃপ্ৰোতভাৱে জড়িত ব্যক্তি আছিল 1764 ছেইণ্ট লুইচ চহৰখন স্পেনিছ লুইজিয়ানাত প্ৰতিষ্ঠা কৰা হয় 1798 ৰোমান গণৰাজ্য ঘোষণা কৰা হয় 1710 চনৰ আজিৰ দিনটোতেই ফ্ৰান্সৰ ৰজা লুই ষোড়শৰ জন্ম হয় 1759 চনৰ আজিৰ দিনটোতেই জাৰ্মান ভাষাবিদ আৰু সমালোচক ফ্ৰেডৰিক আগষ্ট ফলবৰ জন্ম হয় 1804 চনত ছাৰ্বিয়ান বিপ্লৱ আৰম্ভ হয় 1835 চনত আধুনিক ছাৰ্বিয়াৰ প্ৰথম সাংবিধানিক আইন গ্ৰহণ কৰা হয় 1862 চনত আমেৰিকান গৃহযুদ্ধ জেনেৰেল ইউলিছিছ এছ গ্ৰান্টে টেনেছিৰ ফৰ্ট ডেন নেলছনক আক্ৰমণ কৰিছিল 1863 চনৰ আজিৰ দিনটোতে ভাৰতৰ এজন বঙালী কবি আৰু লেখক কেদাৰনাথ বেনাৰ্জীৰ জন্ম হয় 1903 চনত মৰিছ বিষ্টমে নিজৰ দোকানত নিজৰ হাতেৰে টেডি বিয়েৰ পুতলা নিৰ্মাণ কৰে আৰু কম সময়ৰ ভিতৰতে পৃথিৱীজুৰি জনপ্ৰিয় হৈ পৰে 1869 চনৰ আজিৰ দিনটোতেই মিৰ্জা গলিবৰ মৃত্যু হয় 1879 চনত আমেৰিকা যুক্তৰাষ্ট্ৰৰ উচ্চতম ন্যায়ালয়ত মহিলা আইনজীৱীসকলে প্ৰথমে প্ৰৱেশৰ অনুমতি লাভ কৰে 1923 চনত গ্ৰীচে গ্ৰেগৰিয়ান বৰ্ষপঞ্জীক ইউৰোপীয় ৰাজ্য হিচাপে গ্ৰহণ কৰে 1934 চনত আজিৰ দিনটোতেই কৰ্মবীৰ নবীন চন্দ্ৰ বৰদলৈৰ মৃত্যু হয় 1942 চনত দ্বিতীয় বিশ্বযুদ্ধ ছিংগাপুৰত পতন হয় জাপান আক্ৰমণৰ পিছত ব্ৰিটিছ জেনেৰেল আৰ্থা আৰ পাৰ্চিভিলে আত্মসমৰ্পণ কৰে আৰু প্ৰায় 80,000 ভাৰতীয় ইংৰাজ আৰু অষ্ট্ৰেলিয়াৰ সৈন্য যুদ্ধবন্দী হৈ পৰিছিল 1948 চনৰ আজিৰ দিনটোতে হিন্দী সাহিত্যৰ প্ৰসিদ্ধ কবি সুভদ্ৰা কুমাৰী চৌহানৰ মৃত্যু হয় 1976ত কিউবাৰ সংবিধান গণভোটত গ্ৰহণ কৰা হয় 1989ত ছোভিয়েট আফগান যুদ্ধত ছোভিয়েট ইউনিয়নে ঘোষণা কৰে যে সকলো সৈন্য আফগানিস্তানৰ পৰা উভতি আহিছে 1996ত বাংলাদেশৰ ষষ্ঠ সংসদীয় নিৰ্বাচন হয় প্ৰিয় দৰ্শক এয়াই আছিল আজিৰ দিনটোৰ ইতিহাস চাই থাকিব ঈশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো ধন্যবাদ